Hello friends, today we are going to show you a video about how to make a video. We are going to show you how to make a video. We are going to show you how to make a video. We are going to show you how to make a video. We are going to show you how to make a business. We are going to show you how to make a business. We are going to show you how to make a video. We are going to show you how to make a video. আমি গৈ থাকো আর আপনালোকে চাই থাকক আহি পালো আমি ৰাখলডুবিৰ এইখিনি হৈছে লেফট সাইডৰ দৃশ্যখিনি বিলবিলাক আছিল বহুত ভাল লাগে সেই কাৰণে অকণমান ভিডিঅ' কৰিলোঁ কিন্তু গাড়ী আৰু জংগলৰ বাবে বিলখন দেখা পোৱা নগ'ল ভালদৰে আৰু এতিয়া চাই থাকক আমি পাম আইনদী আৰু আইনদীত কিমান পানী হৈছে আপোনালোকে অলপমান দেখুৱাই আছোঁ এতিয়া আমি আহি পালো আৰু আইনদী আৰু আইনদীৰ এই ঠাইখিনি খুব ভাল লাগে মোৰ গছবোৰ গজিছেনে নাই ভালকৈ নাজানো কিন্তু এইখিনি চাই মোৰ ভাল লাগে সেইকাৰণে ভিডিঅ' কৰিলোঁ আপোনালোকেও চাওক আৰু এনজয় কৰক খুব ভাল লাগে চাকচোন সেউজীয়া সেউজীয়া আৰু গছবোৰ চাগে ৰৈ থৈছে গজিছেনে নাই চাই থাককচোন খুব ভাল লগা পৰিৱেশ আৰু এয়া চাওক আইনদীৰ পানী পুৰা ভৰ ভৰ আৰু তাৰ ওপৰেৰে গৈ আছোঁ আমি আৰু এইখন ট্ৰেইন লাইনৰ আৰু এইটো হৈছোঁ মই অকণমান ওলাইছোঁ আৰু আপোনালোকক দেখুৱাবৰ বাবে বাওঁফালৰ দৃশ্য এইখিনি চাই থাকক পানী ফাইনেলি আহি পালোঁ আমি গেৰগাবাৰী গেৰগাবাৰীৰ পৰা আমি লেফ্ট চাইডটো লৈছোঁ আৰু বিজনী টাউনত সোমোৱা ৰাস্তাটো পাইছোঁ এয়া চাওক বিজনী টাউনত সোমাই আছোঁ আৰু আপোনালোকে চাই থাকক আৰু বিজনী মেইন টাউনত গৈ পেলাই আপোনালোকক অকণমান দেখুৱাই আছোঁ ডিজনী টাউনখন নোপোৱাৰ আগতে এইখিনি হৈছে খুব ভাল লগা পৰিৱেশ মানে গেৰগাবাৰী এৰি অহাৰ পিছত আৰু সেউজীয়া সেউজীয়া ভাল লাগে সেইকাৰণে ভাবিলোঁ আৰু অকণমান ভিডিঅ' বনাওঁ আৰু এতিয়া গৈ গৈ পাম আমি দুলানী নদী এয়া পাইছোঁ আৰু পালোঁৱে আৰু এয়া পানী অকণমান অকণমান দেখিবলৈ পাইছোঁ এইখন হৈছে দুলানী নদীৰ ব্ৰিজখন আৰু এইফালে হৈছে পানী ইমান বহুত বেছি পানী নাই আৰু অলপ অলপ যিহেতু এইকেইদিন বৰষুণ দি আছিল এইটো হৈছে ৰাইট ছাইড এইটো হৈছে লেফ্ট ছাইডৰ ভিডিঅ' চাই থাকক আপোনালোকে আৰু আহি সোমালোঁ আমি বিজনী মেইন টাউনত আৰু ইয়াত ল'লোঁ আপেল আৰু অকণমান ভিডিঅ' বনালোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আমাৰ ভিডিঅ'বোৰ আপোনালোকে সোনকালে পাই থাকে আৰু এইবিলাক হৈছে বিজনী টাউনৰ বজাৰৰ দোকান চাই থাকক বাই বাই লগ পাই আছোঁ নতুন ভিডিঅ'ত